অংশ অহার কারণে আমি আমার এই দুর্গাং তরফৰ পৰা আমাৰ মিচিং কাজনীয়া মিচিং সেই তরফৰ পৰা আমাৰ সম্বৰ্ধনা জনাবৰ কাৰণে আমি কিবা কৰিছোঁ সম্বৰ্ধনা জনা দেখিলে ইমান মৰম দেখিলে নহয় আপোনালোকে ইমান মৰম দিছে বহুত বেছি ভাল লাগিছে। হাই হেল্ল' নমস্কাৰ, মই পুনি এটা ভিডিঅ'লৈ আপোনাক সকলোকে স্বাগতম জনাইছোঁ। আমি আহিছোঁ আজি তাদুনিয়া তাদুনিয়া যি মিচিংসকলৰ আজি আলি আই লিগাং। খুব ভাল লাগিছে ইয়ালৈ আহি, আৰু মোৰ পাছফালে দেখিছে আপোনালোকে ইয়াত লিখা আছে আলি আই লিগাং, কি সুন্দৰকৈ ইয়াত লিখা আছে আলি আই লিগাং দেখিছে নহয়, আৰু কি সুন্দৰকৈ ইয়াত বনাইছে। আৰু বাদ বাকী আপোনালোকে দেখুৱাই আছে যে ভিতৰত ধামাকা হ'বলৈ গৈ আছে, আপোনালোকে চাই থাকক। আৰু এই দাদাহঁতজনক লগ পাইছোঁ, আৰু এই বাইদেউহঁত আছে পাছফালে মোৰ। দাদা কওক দুখনমান কৈ দিয়ক। নমস্কাৰ, মই ইউটিউবাৰবিলাকক লগ পাই কিনে খুব আনন্দ পাইছোঁ। কিন্তু আমাৰ ইয়াত প্ৰত্যেক বছৰত আলি আই লিগাং উদযাপন কৰা হয়, কিন্তু আমাৰ ইয়াত অকণমান কম বেছি পৰিমাণ হ'লেও আমি নীতি নীতিটো পালন কৰিবলগীয়া হৈছে। সেইটো কাৰণে এতিয়া বিহুটো আপোনালোকে ঘৰে ঘৰে বিহুটো অকণ পাঁচদিন মাৰিব ন, পাঁচদিন মাৰিব, পাঁচদিনৰ পিছত পাঁচদিনৰ পিছত এদায় হ'ব আৰু। হয়, ফাগুন মাহৰ প্ৰথম দিনতে আপোনালোকে আলি আই লিগাংটো প্ৰথম বুধবাৰে যেতিয়া হয় তেতিয়া আমি আলি আই লিগাংটো মাৰিবলগীয়া হয়। বাইদেউ নাছিলে আৰু এইফালে বাইদেউজনী ৰৈ আছে, খুব ধুনীয়াকে হাঁহি আছে। বাইদেউ কওক দুষাৰমান কৈ দিয়ক। ঘৰ ইয়াতে নে ঘৰ ইয়াতে ইয়াতে ন? তাকে হেৰি আজি কেনেকুৱা লাগিছে, ভাল লাগিছে ন? অঁ, আমি মানে বিশেষ মানে কি হ'ল, আমাক নিমন্ত্ৰণ জনাইছে বাৰু দেই দাদাজন, সি এইডোখৰতে আছে, নিমন্ত্ৰণ জনাই মানে আমিও ধন্যবাদ দিছোঁ আৰু দেই। এতিয়া আৰু এটা জেগাত আমি মাতিছিলোঁ, তাত গৈ ইয়ালৈ আহিছোঁ মানে চিধাই, অলপ দেৰি হৈ গ'ল, অলপ ৰাতিপুৱা পৰা থকা হেনে বেছি ভাল হ'ল তেনে। অঁ অঁ, তাকে বাইদেউজনী হাঁহিলোঁ ধুনীয়া। আৰু এইফালে আৰু এজনী বাইদেউ আছে, আহক ওচৰলৈ আহক। কি ক'ব আপুনি, ভাল লাগিছে ন আজি? ভাল লাগিছে ন? ঘৰ ইয়াতে নে ওচৰতে? ওচৰতে ন? নামটো সোণমণি মিলি, সোণমণি মিলি নাছিলা নে? নাছিলা ন? বঢ়িয়া, চব ধুনীয়া ছোৱালী ইয়াৰ বাইদেউ গোটেইকেইজনী আছে, ভাল লাগিলে ন? অঁ বঢ়িয়া। আৰু বাদ বাকী আপোনালোকক দেখুৱাই আছোঁ, চাই দেখক। আৰু এতিয়া আহি আমি এই দাদাক লগ কৰিলোঁ। আপোনালোকে প্ৰতি বছৰে পাতে নে এইবাৰ ফাৰ্ষ্ট পাতিছে? প্ৰতি বছৰে আমি প্ৰতি বছৰে ন, প্ৰথম বুধবাৰে মানে, হয় হয় মানে প্ৰতি বছৰে এইটো উদযাপন কৰা হয় এইটো বিহু। তাকে আজি আহিলোঁ, আমাক নিমন্ত্ৰণ জনালে আমি আহিলোঁ, তাকে বহুত ভাল লাগিলে। আমি প্ৰতি বছৰে মানে মিচিং সমাজে মানে প্ৰথম ফাগুনৰ প্ৰথম বুধবাৰ, প্ৰথম ফাগুনৰ প্ৰথম বুধবাৰ, প্ৰথম বুধবাৰ, সেইটো আমি মানে মিচিঙৰ মানে জাতীয় উৎসৱ, মানে কৃষিভিত্তিক জাতীয় উৎসৱ বুলি মানে আমি ইয়াত পালন কৰোঁ। মানে মিচিং পৰম্পৰা আগৰ ৰীতি নীতি মাধ্যমেৰে আমি মানে ইয়াত পালন কৰোঁ। আপোনালোকে শুনিলে খুব ধুনীয়াকৈ কথাখিনি ক'লে। আৰু আৰু প্ৰতি বছৰে পাতি যাব বুলি আশা আছে, প্ৰতি বছৰে পাতিব ন? হয় হয়, আজি আপোনালোকৰ ইয়াত মোক নিমন্ত্ৰণ জনাবৰ বাবে খুব ধন্যবাদ দিছোঁ আপোনালোকক। আৰু বিশেষ ভাল লাগিলে, আৰু বিহু যায় আপোনালোকক বিশেষ বিহু যায় চাই খুব ভাল লাগিলে। এইফালে বাইদেউ আছে, কি ক'ব, কেনেকুৱা লাগিছে আজি ইয়াত? ভাল লাগিছে ন? যে আপোনালোকৰ যিহেতু আপোনালোকৰ এতিয়া ধুনীয়াকৈ আপোনালোকৰ জনগোষ্ঠীটোৱে কি ধুনীয়াকৈ এতিয়া বিহু মাৰিছে নহয় জানো, বিহু মাৰিছে, সেইখিনি চালোঁ খুব ধুনীয়া হৈছে। আৰু কি ক'ব আপুনি কওকচোন, বহুত থেংক ইউ থেংক ইউ। প্ৰতি বছৰে হৈ থাকে ন? আৰু আপুনিও নাচিলে নহয় চাগে, নাচিছে ন? অঁ বহুত নাচিছে, চাইছোঁ বাৰু, ভাল লাগিছে, খুব ধুনীয়াকৈ নাচিছে। আৰু অকল এদিনে হয় ন? অকল ৰাতিকৈ এতিয়া ঘৰে ঘৰে ন? অঁ মানে বিহু মৰা নিচিনাকৈ ঘৰে ঘৰে গৈ বিহু মৰা নিচিনাকৈ হয় ন? অঁ একদম বঢ়িয়া, আপোনালোকে শুনিব পাইছে, খুব ধুনীয়াকৈ এতিয়া ঘৰে ঘৰে ৰাতিকৈ মাৰিব আৰু ন, ঘৰে ঘৰে হয় হয় হয়। অঁ লতা চমনাং, লতা চমান, লতা চমান ঘৰে মানে বিহু মৰাটো আমি লতা চমান বুলি, হয় হয় হয়। সেয়া আপোনালোকে শুনিলে ঘৰে ঘৰে বিহু মাৰিব। পূজাই ব্লগ বনাই আছে, thank you।
চশমাটো খেলক
দি আছে, দাদাহাতে বহি আছে পুরা মজাকে। আমি পুরা চাংঘর উপর আছো, দেখিছে এখন চাংঘর, চাই লোক চারিফালে চাই লোক কেনেকুৱা লাগিছে আজি আহি। মজা মজা লাগিছে না, আল্টিমেট আল্টিমেট বঢ়িয়া। এটা খুব কষ্ট কৰিছে এইফালে, ভাল লাগিছে দেই। আৰু এইফালে দাদা পুরা চাই বন খাই আছে ন, বঢ়িয়া। এইফালে বাইদেউ ৰৈ আছে, এইফালে ৰৈ আছে।